হয় নিশ্চয়কৈ ক'ব লাগিব, এগৰাকী শিক্ষিত যুৱকে ব্লেকবেৰী খেতি কৰি এতিয়া আশাৰ বতৰা লৈ আহিছে দলগাঁৱত। আৰু দলগাঁও সমষ্টিৰ অন্তৰ্গত খাৰপুৰী হাবি এগৰাকী শিক্ষিত যুৱক বুলি ক'ব লাগিব। আৰু এই শিক্ষিত যুৱকগৰাকীয়ে আম এটা বাটৰ পৰা ব্লেকবেৰী যি পুলি, সেই পুলি লৈ আহি ইয়াতে এক বিঘা মাটিত এনেদৰে খেতি কৰিছিল। আৰু সেই খেতিয়ে এতিয়া স্বাৱলম্বী হৈছে। এই শিক্ষিত যুৱকগৰাকী হৈছে আপোনাৰ চুলতান আলী। আৰু এই চুলতান আলীয়ে ইয়াতে ব্লেকবেৰী খেতি কৰি এনেদৰে স্বাৱলম্বী হৈছে। মোৰ সহযোগীয়ে দেখুৱাব ইয়াৰ যিহেতু পৰিৱেশ এক ধুনীয়া পৰিৱেশ বুলি কওঁ, সুন্দৰ পৰিৱেশ বুলি ক'ব লাগিব। এয়াসমূহ গছত এনেদৰে ফলসমূহ লাগিছে ব্লেকবেৰী। এই ব্লেকবেৰী গছসমূহ তেওঁ আমহেদা বাদৰ পৰা লৈ আহিছিলে আৰু লৈ অহাৰ পিছত তেওঁ ৰুইছিলে আৰু এক বিঘা মাটিত এনেদৰে খেতি কৰি এতিয়া আশাৰ বতৰা কঢ়িয়াই লৈ আহিছে। আৰু আমি পোনপটীয়াকৈ টাইমেটৰ দৰ্শকক দেখুৱাইছোঁ এই ফলসমূহ কি ধুনীয়াকৈ সুন্দৰকৈ লাগিছে। এই তেওঁৰ যি খেতি কৰিছিল সেই খেতি সুন্দৰ কৰিছে। আৰু মই চুলতান আলীৰ পৰা জানিবলৈ চেষ্টা কৰিম যে মই প্ৰথমতে ব্লেকবেৰী পুলি আনিছোঁ আহমেদাবাদৰ পৰা। ইয়াৰে আগতে মই এই ড্ৰেগন ফ্ৰুটৰ ফাৰ্মিং কৰিছিলোঁ, বিভিন্ন ঠাইলৈ চাপ্লাই দিছোঁ পুলি। এইবাৰ মই উন্নত জাতৰ ফল ব্লেকবেৰী ফাৰ্মিং কৰিছোঁ, লগতে অসমৰ বিভিন্ন ঠাইলৈ ইয়াৰ পুলি যোগান ধৰিম বুলি আশা কৰিছোঁ। হয়, আপুনি ক'ৰ পৰা লৈ আহিছিলে পুলিসমূহ? এই আহমেদাবাদৰ পৰা। আহমেদাবাদৰ? হয়। কিমান টকাত লৈ আহিছিলে? এইটো আপোনাৰ পাৰ পুলি 250 লৈছে, আপোনাৰ 100 পুলি আনিছিলোঁ 25,000 টকা। এই ফলসমূহ ক'ত বিক্ৰী কৰে আপুনি? আমি গুৱাহাটীত বিক্ৰী কৰোঁ। গুৱাহাটীত বিক্ৰী কৰে? হয়। কিমান টকাত বিক্ৰী কৰে ফল? এইটো আপোনাৰ পেকেট থাকে 200 গ্ৰাম, 200 গ্ৰামৰ পেকেট আমি হ'লচেলত বিক্ৰী কৰোঁ 150 টকা, 120 টকা। সিহঁতে বিক্ৰী কৰে 220 টকা বা 180 টকা এনেকুৱা। অসমত কি প্ৰথম নেকি ব্লেকবেৰীটো? ব্লেকবেৰীটো প্ৰথম, ইয়াৰ আগত কোনো কৰা নাই। কোনো কৰা নাই? নাই নাই। ইয়াত এই ব্লেকবেৰীটোৰ কি কি কৰিব পাৰি? এই ব্লেকবেৰীটো আপোনাৰ জুচ বনাব পাৰি, জেলি বনাব পাৰি, এই জেম বনাব পাৰি, আইচক্ৰীম বনাব পাৰি, ফ্ৰুট চালাড বনাব পাৰি, তাৰপিছত আপোনাৰ এই ফ্ৰেছ আপোনাৰ এই চৰবত বনাব পাৰি, তাৰপিছত আপোনাৰ ড্ৰেগটৰ কাৰণেও ফ্ৰুট চালাড ড্ৰেগট কৰে যোনটো সেইটো কৰিব পাৰি। হয়। আপুনি কিমান টকা বিক্ৰী কৰিলে এতিয়ালৈ? এতিয়ালৈ মই 60,000 বা 70,000 টকা বিক্ৰী কৰিছোঁ। আপুনি নিবনুৱা যুৱক যুৱতীসকললৈ কি আহ্বান জনাব? মই বিচাৰোঁ যে নিবনুৱা যুৱক যুৱতীসকলে উন্নত জাতৰ ফল মূলৰ খেতি কৰক, লাভৱান হওক। আৰু যিহেতু আমাৰ এই অসমৰ ৰবি শস্যকে খেতি কৰাতকৈ উন্নত জাতৰ ফল মূল খেতি কৰিলে বেছি উন্নত হ'ব বুলি আশা কৰিছোঁ। বুঢ়া জামে মছজিদ আৰু অমৃত চিমেণ্টৰ উদ্যোগত টাইমেটৰ সহযোগত তৃতীয় বুঢ়া জামে মছজিদ শান্তি বঁটা 2022। সমাজ জীৱনলৈ গুৰুত্বপূৰ্ণ অৱদান আগবঢ়োৱা 10 গৰাকীকৈ ব্যক্তিক সন্মানিত কৰা হ'ব এই বিশেষ বঁটাৰে। পবিত্ৰ ৰমজান উপলক্ষে অহা 1 মে'ত মহানগৰীৰ আম্বাৰীস্থিত বুঢ়া জামে মছজিদত অনুষ্ঠিত হ'ব বঁটা প্ৰদান অনুষ্ঠান। টাইমেটৰ সহযোগত তৃতীয়বাৰলৈ শান্তি বঁটা প্ৰদান কৰিব বুঢ়া জামে মছজিদ আৰু অমৃত চিমেণ্টে। জাতি ধৰ্ম নিৰ্বিশেষে 10 জনকৈ ব্যক্তিক সন্মানিত কৰা হ'ব বুঢ়া জামে মছজিদ শান্তি বঁটাৰে।